নমস্কাৰ, welcome to Tutor Assam. আজি আমি ডিসকাস কৰিম জেনাৰেল ষ্টাডিজ APSc Prelims 2013 পাৰ্ট 2 ভিডিওটো য'ত 25 টাইম CQs থাকিব। পাৰ্ট 1 ভিডিওটো আপোনাৰ 25 টাইম CQs আছিল, আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে চাই ল'ব পাৰিব। আৰু ইয়াৰ পিছত আমি পাৰ্ট 3 আৰু পাৰ্ট 4 নেক্সট দুটা ভিডিওত কোৱেশ্চন পেপাৰখন কমপ্লিট কৰি দিম। সো আহক ষ্টাৰ্ট কৰোঁ। First question to hold female literacy rate in India as per the census data 2011 stands at the answer to hobo 64.6%. Question number 27 to hold in the last one decade which among the following sectors has attracted the highest foreign investment inflows into India? On the last 10 বছৰত কোনটো সেক্টৰে highest আপোনাৰ investment বাহিৰা কোম্পানীৰ পৰা ইণ্ডিয়ালৈ আনিছে? ইয়াৰ অপচন কেইটা হ'ল chemicals other than fertilizers, service sectors, food processing, telecommunication. The answer of telecommunication. Question number 28 to hold which Indian economist helped create the United Nations Human Development Index? Option দিয়া হৈছে Jagadish Bhagwati, Amartya Sen, Arvind Pangaria, Ashok Desai. The answer of Amartya Sen. Question number 29 to hold in India which one among the following formulates the fiscal policy? মানে ফাইনেন্সিয়াল পলিসি ইন্ডিয়া কোনে ফর্মুলেট করে? অপশন দিয়া হয়েছে দ্য প্ল্যানিং কমিশন, দ্য মিনিস্ট্রি অফ ফাইন্যান্স, দ্য ফাইন্যান্স কমিশন, দ্য রিজার্ভ ব্যাংক অফ ইন্ডিয়া। ইয়াৰ উত্তৰ হ'ব দ্য মিনিস্ট্রি অফ ফাইন্যান্স। আৰু যেনেকৈ ফিস্কেল পলিসি মিনিস্ট্রি অফ ফাইন্যান্সে ফৰ্মুলেট কৰে, তেনেকৈ মনিটাৰী পলিসি ইণ্ডিয়াত ফৰ্মুলেট কৰে দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। Question number 32 হ'ল the committee that recommended abolition of tax rebate under section 88 is ইয়াত দিছে tax rebate abolish কৰিবলৈ কোনটো কমিটি ৰিকমেন্ড কৰিছিলে? অপচন কেইটা হ'ল চেলিয়া কমিটি, কেলকাৰ কমিটি, সোম কমিটি। ইয়াৰ উত্তৰটো হ'ল কেলকাৰ কমিটি। আৰু চেলিয়া কমিটিয়ে ডিল কৰিছিলে পাব্লিক সেক্টৰ আন্ডাৰটেকিংছ, টেক্স সিস্টেম, ফাইনেন্সিয়েল সিস্টেমৰ লগত, আৰু সোম কমিটিয়ে ডিল কৰিছিলে গাইডলাইনছ ফৰ জেনাৰেল এন্টি এভয়েডেন্স ৰুলৰ লগত। Question number 31 to hold VAT is imposed on directly on consumer on the first stage of production, on the final stage of production, on all stages between production and final sale. The answer is on all stages between production and final sale. Option D. Question number 32 to hold SEBI is an statutory body, advisory body, constitutional body, non-statutory body. The answer is statutory body. Statutory body বোৰ হ'ল যোনবোৰ বডি আপোনাৰ পাৰ্লিয়ামেন্টত এখন মেজৰিটি সিম্পল মেজৰিটি যদি কিবা এক্ট এখন পাস কৰি বনোৱা হয় তেতিয়া হেতু ষ্টেটুটৰী বডি বুলি কয়। আৰু কনস্টিটিউশনাল বডিজ বোৰ আপোনাৰ এইবোৰ বডিজ যোনবোৰ কনস্টিটিউশনালি ইহঁতৰ তাত মেনশন থাকে এইবোৰ বডিজৰ কথা যে ইহঁতৰ কি পাৱাৰ থাকিব তো কনস্টিটিউশনত মেনশন হোৱা থাকে, কিন্তু ষ্টেটুটৰী বডিৰ যোনবোৰ পাৱাৰ থাকিব সেইবোৰ ডিপেন্ড কৰিব এক্টটো যোনটো পাস কৰিছে তাত কি ইহঁতক পাৱাৰ দিছে তাৰ ওপৰত। আৰু ষ্টেটুটৰী বডিবোৰ আপোনাৰ ডিসবেন্ড কৰিব পাৰে, যেনেকৈ এখন পাস কৰিল তেনেকৈ ডিসবেন্ডো কৰিব পাৰে সিম্পল মেজৰিটি দি পাৰ্লিয়ামেন্টত, কিন্তু কনস্টিটিউশনাল বডি এটা যদি ডিসবেন্ড কৰিবলগীয়া হয় তেতিয়াহ'লে কনস্টিটিউশনটো এমেন্ড কৰিব লাগিব। আৰু প্লাছ এইটো এমেন্ড কৰাটো ইমান ইজি নহয় কাৰণ ইয়াত সুপ্ৰিম কোৰ্টো ইন্টাৰফেয়াৰ কৰিব পাৰে, সেইকাৰণে ষ্টেটুটৰী বডি আৰু কনস্টিটিউশনাল বডিৰ ডিফাৰেন্সটো সদায় মনত ৰাখিব। আৰু ষ্টেটুটৰী বডিৰ কেইটামান examples all আপোনাৰ National Commission for Women, National Commission for Minorities, National Commission for Backward Classes, National Law Commission, National Green Tribunal, National Consumer Disputes Redressal Commission, আৰু আপোনাৰ Armed Forces Tribunal। আৰু কনস্টিটিউশনাল বডিজ কেইটামানৰ এক্সাম্পল হ'ল যেনেকৈ আপোনাৰ ইলেকশ্যন কমিশ্যন, ফাইনেন্স কমিশ্যন, আৰু বাকি আপোনাৰ ধৰি লওক যেনেকৈ ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশ্যন, তেনেকৈ যোনবোৰ ষ্টেট কমিশ্যনছ থাকে সাৰ্ভিস কমিশ্যনছ যেনেকৈ APSC, সেইবোৰো আপোনাৰ কনস্টিটিউশনাল বডিজ হয়। নন ষ্টেটুটৰী বডিজৰ এক্সাম্পল এটা হ'ল প্লেনিং কমিশ্যন। Question number 33 to hold in India inflation is measured on the basis of, ইয়াৰ আনসাৰ হ'ব কনজিউমাৰ প্ৰাইচ ইনডেক্স, যোনটো আপোনাৰ এপ্ৰিল 2014 পৰা ইণ্ডিয়াই ইনফ্লেশ্যন মেজাৰ কৰিবলৈ কনজিউমাৰ প্ৰাইচ ইনডেক্স ইউজ কৰা হ'ল, কিন্তু তাৰ আগত ইউজ কৰিছিল আপোনাৰ হোলচেল প্ৰাইচ ইনডেক্স। হোলচেল প্ৰাইচ ইনডেক্সত কিছুমান লুপ হোলছ আছিলে, সেইকাৰণে আজিকালি ইউজ কৰে কনজিউমাৰ প্ৰাইচ ইনডেক্স। Question number 34 to hold terracotta industry in Assam has developed in, terracotta industry আপোনাৰ যোনবোৰ যেনেকৈ এইবোৰ ৰাইট সাইডৰ পিকচাৰখন দেখিছিলে এইবোৰ terracotta আইটেমছ হয়, আৰু এইবোৰ
আৰু এই আইটেমছবোৰৰ ইণ্ডাষ্ট্ৰিটো যোনটো আছে এইবোৰ অসমৰ ক'ত ডেভেলপ হৈছিলে কোনটো ডিষ্ট্ৰিক্টত গোৱালপাৰা নে বাৰাক নে ধুবুৰী নে তিনিচুকীয়া ইয়াৰ আনসাৰ হ'ব ধুবুৰী ডিষ্ট্ৰিক্টত Question number 35 to hold a rise in the general price level may be caused by মানে ইয়াত দিছে জেনাৰেল যোনটো প্ৰাইচ লেভেল থাকে সেইটো ইয়াৰ চাৰিটাৰ কোনটো কাৰণে হ'ব পাৰে অপচনত দিয়া আছে decrease in the aggregate level of output increase in the effective demand an increase in the supply of money all of the above এতিয়া ইয়াৰ আনসাৰটো হ'ব all of the above কাৰণ যদি production aggregate level of output মানে decrease in the aggregate level of output মানে production যদি কমি যায় তেতিয়া বস্তুৰ দাম বাঢ়িব পাৰে increase in the effective demand যদি বাঢ়ি যায় তেতিয়া বস্তুৰ দাম বাঢ়িব পাৰে আৰু an increase in the supply of money যদি মানুহৰ হাতত যদি পইচা বহুত আহি যায় তেতিয়া বস্তুৰ দাম বাঢ়িব পাৰে Question number 36 to hold in single brand retail the government of India has raised FDI limit through FIPB Foreign Investment Promotion Board from 49% to the answer of 100 sorry to typing mistake hole the answer of 100% the answer of 100% আৰু যোনটো এটো ফৰেন ইনভেষ্টমেন্ট প্ৰমোশন বোৰ্ড হয় এটো আজিকালি নাই এটো গভৰ্নমেন্টে এবলিশ কৰি দিলে গভৰ্নমেন্টে এটো বন্ধ কৰি দিলে সো এটো আপোনাৰ 2017 ত এটো ৰিসেন্টলি বন্ধ কৰি দিলে আৰু এখন কোৱেশ্চন পেপাৰ 2013 ৰ আছিল সো এটো আহিলে কিন্তু এতিয়া ফৰেন ইনভেষ্টমেন্ট প্ৰমোশন বৰ্ডৰ কথা যদি আহে এতিয়া আপোনাৰ কোনটো ইয়াত বন্ধ কৰিছিল এটো আহিব পাৰে Question number 37 to hold the recommendation of the 13th Finance Commission have become operational for the period. The answer about 2010-15. Question number 38 to hold Paniditing Birds Sanctuary is located in which of the following districts of Assam? Jorhat, Golaghat, Sibsagar, Dhemaji. The answer about Sibsagar. Number 39 to hold decentralized planning on the basis of Panchayati Raj institution was recommended by Ashok Mehta Gadgil Committee, Mahalanobis Committee, Balwant Rai Mehta Committee. The answer about Balwant Rai Mehta Committee. আৰু Ashok Mehta Committee deal কৰিছিলে establishment of গ্ৰাম পঞ্চায়তৰ লগত Gadgil Committee deal কৰিছিলে lead banking systemৰ লগত আৰু Mahalanobis Committee deal কৰিছিলে income distribution আৰু Mahalanobis Committee আপোনাৰ যোনটো আছিলে হেতু second 5-year plan ৰ লগতো related হৈ আছে মানে জড়িত আছে Question number 42 hold the minimum needs program was introduced in the 4th plan, 5th plan, 6th plan, 7th plan. The answer about 5th plan. Question number 41 to hold there was a plan holiday in India during 1955, 58, 61, 64, 71, 74. None of the above. Answer about none of the above. The correct answer to hold 1966, 67 or 68. আৰু প্লেন হলিডে মানে কি বুজাই দিছো থাৰ্ড 5 ইয়াৰ প্লেনৰ এটা টাৰ্গেট লোৱা হৈছিল যে আমাৰ যোনটো গ্ৰোথ হ'ব এটো 5.6% হ'ব কিন্তু 5.6% গ্ৰোথ নহয় জাস্ট একচুয়াল গ্ৰোথ যোনটো হল জাস্ট 2.4% হ'ল তো আর 5 ইয়াৰ প্লেনটো যোনটো আছিল হেতু ফেল হৈ গল ফেল হৈ যোৱাৰ পিছত আপোনাৰ নেক্সট থাৰ্ড ইয়াৰ প্লেনটো শেষ হোৱাৰ পিছত যোন তিনটা বছৰ আছিল সেই তিনটা বছৰত ইণ্ডিয়াত একো প্লেনিংয়ে নকৰিলে তো সেই তিনটা বছৰকে আপোনাৰ প্লেন হলিডে বুলি কোৱা হয় আৰু সেই তিনটা বছৰ আছিল 66 67 68 Question number 42 to hold what was set up in 1954 conducting large scale surveys to meet the data needs of the country for estimation of the national income and related aggregates আৰু ইয়াৰ আপোনাৰ যোনবোৰ অপচন দিয়া আছে the planning commission the national sample survey the bureau of industrial costs and prices central statistical organization ইয়াত কৈছে কি আপোনাৰ যোনটো 1958 এটা large scale সার্ভে এটা কন্ডাক্ট কৰা হৈছিল আপোনাৰ ইজন ডাটা গোটাবলে যোনবোৰ ডাটাৰ সহায়ৰে আপোনাৰ ন্যাশনাল কান্ট্ৰিটো যোনটো ন্যাশনাল ইনকাম হয় এটো এস্টিমেট কৰিবলৈ আৰু এটো কোনে কৰিছিল আৰু এটো কৰিছিল আপোনাৰ দা সেন্ট্ৰাল ষ্টেটিষ্টিকেল অৰ্গানাইজেচন যোনটো অপাৰেট কৰে আপোনাৰ আন্ডাৰ মিনিষ্ট্ৰি অফ ফাইনান্স Question number 43 to hold which of the following is not correct in respect of the term disinvestment disinvestment মানে কি ধৰি লওক আপোনাৰ এটা কোম্পানীত ধৰি লওক যেনিবা নামৰো ফাৰ্টিলাইজাৰ তাত গভৰ্নমেন্টে পইচা লগাই থৈছে
ধৰি লওক পইচা লগাই তাত 40% শ্বেয়াৰ্ছ গভৰ্ণমেণ্টৰ আছে আৰু সেই 40% শ্বেয়াৰ্ছ যোন গভৰ্ণমেণ্টৰ ওচৰত আছে তাৰ যেনিবা ধৰি লওক গভৰ্ণমেণ্টে ডিচাইড কৰিলে 50% শ্বেয়াৰ্ছ বিকি দিওঁ বিকি পেলাই সেইটো কেছলৈ বা লিকুইডাইজ কৰি দিলে তেতিয়া সেইটো ডিসইনভেষ্টমেণ্ট বুলি কয় আৰু ইয়াত অপশ্যন দিয়া আছে reduction of public debt, process of privatization, release of large amounts of public resources locked up in non-strategic public sector enterprises, revival of public sector enterprises. So here answer about reduction of public debt. মানে আপোনাৰ disinvestment মানে reduction of public debt নহয় বাকি তিনটা হয় কিন্তু option A টো নহয় Question number 44 to all, which is the new tax regime proposed to be introduced in the country? The answer about goods and service tax. 45 to all, the first systematic attempt of economic planning in India was made in the year. The answer about 1937. আৰু এই যোনটো আপোনাৰ ফাৰ্ষ্ট চিষ্টেমেটিক এটেম্প কৰিছিলে ইকনমিক প্লেনিং ইণ্ডিয়াত যোন ইকনমিক প্লেনিঙৰ কাৰণে তাৰ ওপৰত এখন কিতাপ লিখিছিলে কিতাপখনৰ নাম আছিলে প্লেন্ড ইকনমি অফ ইণ্ডিয়া আৰু এইটো লিখিছিলে এম বিস্পেচ ইয়াৰিয়াই Question number 46 to hold the minimum amount of calorie based definition of poverty in India was accepted in the 4th plan, 5th plan, 6th plan, 7th plan. The answer about 6th plan. Question number 47 to hold under decentralized planning, a planning committee is set up at which level? And decentralized planning or under planning committee to কোন লেভেলত সেট আপ কৰিবলৈ কৈছে ব্লক লেভেলত নে সাব ডিভিজনেল লেভেলত নে ডিস্ট্ৰিক্ট লেভেলত নে গাঁও পঞ্চায়ত answer about district level. Question number 48 to all, which is the largest plain of the world? The answer about Siberian plain. Question number 49 to all, how much percent of Indian landmass is covered by the state of Assam? The answer to Assam total area hall 78,438 square kilometer. India area hall 32,87,000 square kilometer. আৰু যদি আসামৰ এৰিয়া আৰু আসামৰ এৰিয়াটো ইণ্ডিয়াৰ এৰিয়া দি যদি ডিভাইড কৰি দিওঁ তাৰপিছত ইনটু 100 কৰি দিওঁ তেতিয়া আমি পাওঁ 2.386 approximately 2.39%. So ইয়াৰ আনসাৰ হ'ব 2.39%. Question 52 হ'ল which of the following seas is without a coastline? Black Sea, Mediterranean Sea, Sargasso Sea, Sea of Azov. The answer হ'ব Sargasso Sea. মানে Sargasso Sea টো এনেকুৱা এটা জেগাত আছে যোনটো চাৰিওপিনে কোনো লেণ্ড নাই তাৰ মানে কোষ্টলাইন নাই আৰু Sargasso Sea যোনটো হয় ই আছে এটলান্টিক অ'চেনৰ একদম মাজত আছে সেইটো কাৰণে আপোনাৰ ইয়াৰ কোনো কোষ্টলাইন নাই মানে ইয়াৰ লেণ্ডৰ লগত কোনো বাউণ্ডেৰীয়ে নাই Sargasso Sea So আজিলে ইমান আছিলে আমি পাৰ্ট ইয়াৰ ওপৰতো পেলানিম আৰু কমপ্লিট কৰি দিম তাৰপিছত আমি আৰু তাৰ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনবোৰলৈ যাম আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু কিবা যদি ভুল দেখিছে তেতিয়া কমেণ্টত ক'ব আৰু প্লিজ সাবস্ক্ৰাইব কৰিব আৰু লগৰবোৰক শ্বেয়াৰ কৰিব ধন্যবাদ